মই এটা ফোন এটা কৰিম নীলাঞ্জনালৈ, নীলাঞ্জনা মামীলৈ। হেল্ল' কি কৰিছা? ভালে আছো। অ দেহি, কালি আৰু তুমি নেথাকিলা, মোৰ অকণমান মনত পৰি আছে বাৰু। হয় দিয়ক, মোৰো মনত পৰি আছিল। তাৰপিছতে চাহ খালা নে? মানে চাহটোতো খালো। কিহে খালা? চাহটো মই মালপোৱাৰ লগত খালো। তাৰপিছত আৰু কি কম মই? তাৰপিছতে তুমি কোৱা যে তুমি আজি পঢ়িছিলা নে? অঁ পঢ়িছিলো। কি পঢ়িলা আজি? আজি মই অকণমান হিন্দী পঢ়িলো। হিন্দী অকণমান পঢ়িছিলা আৰু মেথছ কৰিছিলা নে? কৰিছিলো। ইংলিছ পঢ়িছিলা নে? পঢ়িছিলো। আসামিজ পঢ়িছিলা নে? আসামিজ আসামিজটো আমাৰ ৰাতিপুৱা পঢ়িছো মই। তাৰমানে তুমি চব চাবজেক্ট পঢ়িছা নে মোক মিছাই কৈছা? মই ৰাতি মই এতিয়া মই মানে এতিয়া মই মানে হিন্দী পঢ়িছো। তাৰপিছত ছটা বাজোতে মই হেৰি মানে মেথছ পঢ়িছোঁ। তাৰপিছত দিনৰ 12 বজাত ইংলিছ পঢ়িছোঁ। তাৰপিছত আৰু একদম ৰাতিপুৱা আৰু একদম হেৰি পঢ়িছিলোঁ কি বুলি কয় আছামিজ। বাৰু তেনেহ'লেতো বহুত ভাল হ'ব।